নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ চাকৰি পুনৰ 60টা পদ মুকলি হৈছে SCERT অসমত। ইয়াতে বহুতো পদ আছে আৰু বহু বন্ধু বান্ধৱীয়ে এপ্লাই কৰিব পাৰিব। যোগ্যতাটো বেলেগ বেলেগ ধৰণৰ, সকলোবোৰ মই ভিডিঅ'টোত কম সময়ৰ ভিতৰত ক'ম। LDA টাইপিষ্ট এছিষ্টেণ্ট আৰু বহুতো পদ মুকলি হৈছে, মাথো অসমৰ কেণ্ডিডেটে ইয়াত এপ্লাই কৰিব পাৰিব। তো আহক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তাৰ আগতে আপোনালোকে ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ অকণমান সময় উলিয়াই শ্বেয়াৰ কৰি দিব। তো এইখন হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, নন গেজেটেড পোষ্ট আণ্ডাৰ দ্য ডাইৰেক্টৰেট অফ SCERT এছাম। লেবৰেটৰী এছিষ্টেণ্টৰ 2টা পদ মুকলি হৈছে আৰু ইয়াৰ পোষ্টিংটো ক'ত ক'ত হ'ব সেইটো ইয়াতে উল্লেখ আছে। তো ইয়াতে মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন বুলি কওঁতে এই পোষ্টটোৰ কাৰণে BSc পাছ হ'ব লাগিব, লগতে কম্পিউটাৰ এপ্লিকেশ্যন আপুনি জানিব লাগিব, মানে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি আপোনাৰ থাকিব লাগিব। তাৰপাছত LDA কম টাইপিষ্টৰ ভালেকেইটা পদ আছে, 12টা পদ আছে আৰু অপেন কেটেগৰিতে আছে ভালেকেইটা, 10টা পদ। এই ওমেন ST, ওমেন SC1, ওমেন গোটেইখিনি এইদৰে ভাগ কৰি দিছে পোষ্টবোৰ। ইয়াৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব আৰু কম্পিউটাৰ ডিপ্ল'মা আপোনাৰ থাকিব লাগিব মিনিমাম 6 মাহৰ। তাৰ পাছৰটো হৈছে ষ্টেনোগ্ৰাফাৰ Grade 3, 4টা পোষ্ট আছে। তো ইয়াৰ কাৰণে গ্ৰেজুৱেশ্যন লাগিব, লগতে ষ্টেনোগ্ৰাফি কৰা হ'ব লাগিব আপুনি কোৰ্চটো। অফিচ এছিষ্টেণ্টৰ আছে 2টা পোষ্ট, এইকেইটাৰ গ্ৰেজুৱেশ্যন লাগিব যিকোনো ষ্ট্ৰীমত, লগতে কম্পিউটাৰ আপুনি জানিবই লাগিব। লাইব্ৰেৰিয়ানৰ আছে 3টা পোষ্ট, ইয়াৰ কাৰণেও গ্ৰেজুৱেশ্যন লাগিব, কিন্তু এই ছায়েন্সত লাগিব গ্ৰেজুৱেশ্যন, ইনফৰ্মেশ্যন ছায়েন্স হেভিং নলেজ ইন কম্পিউটাৰ এপ্লিকেশ্যন। ৱৰ্ক এক্সপিৰিয়েঞ্চ টিচাৰ আছে, ইয়াতে 2টা পোষ্ট আছে, গ্ৰেজুৱেশ্যন হ'ব লাগিব, গ্ৰেজুৱেশ্যন থকা হ'ব লাগিব আপোনাৰ। লগতে ইয়াতে অন্যান্য কিছুমান কোৱালিফিকেশ্যন দিছে, যেনে ইয়াতে আৰ্ট এণ্ড ক্ৰাফ্টছ টিচাৰ দিছে, হেণ্ডিক্ৰাফ্ট, কাটিং, ইফালে নিটিং এনেকুৱা ধৰণৰ দিছে, এম্ব্ৰইডাৰী। তো এইটো এক্সট্ৰা কোৱালিফিকেশ্যন হ'ব। তো এনেকুৱা ধৰণৰ কোনোবা বন্ধু বান্ধৱী থাকিব পাৰে, তেওঁলোকৰ কাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। টেকনিচিয়ানৰ আছে 3টা পোষ্ট, গ্ৰেজুৱেশ্যন হ'ব লাগিব, লগতে PGDCA বা ইকুইভেলেণ্ট কিবা আপোনাৰ কম্পিউটাৰ কোৰ্চ থাকিব লাগিব, অৰ্থাৎ PGDCA বুলি কওঁতে 2 বছৰীয়া কম্পিউটাৰ কোৰ্চ আপোনাৰ থাকিব লাগিব। গ্ৰেজুৱেট টিচাৰৰ 8টা পোষ্ট আছে ইয়াতে, এইকেইটাৰ কাৰণে BA হ'ব লাগিব, BA পাছ হ'ব লাগিব, লগতে আপুনি BED কৰা হ'ব লাগিব। তাৰপাছত কম্পিউটাৰ টেকনিচিয়ান 3টা পোষ্ট আছে, গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব যিকোনো ষ্ট্ৰীমত, লগতে আপুনি PGDCA কৰা হ'ব লাগিব কম্পিউটাৰত, অথবা যদি আপুনি BCA বা BSc কৰিছে কম্পিউটাৰ ছায়েন্সত তেনেহ'লেও হ'ব। টেকনিচিয়ান আছে অন্যান্য পোষ্ট ইয়াতে, এইটো HTTC নৰ্থ গুৱাহাটী 1টা পোষ্ট আছে, তো এইটোৰ কাৰণেও গ্ৰেজুৱেশ্যন লগতে কম্পিউটাৰ এপ্লিকেশ্যন জানিব লাগিব। তো এইদৰে বাকীখিনি পোষ্টো আছে, আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা PDF ফাইলটো ডাউনলোড কৰি ল'ব, PDF মানে এইটো ইমেজ ফাইল। তো ভালদৰে চাই ল'ব আৰু গোটেইকেইটা পোষ্টৰ কাৰণে গ্ৰেজুৱেশ্যন লাগিবই লাগিব, মুঠ 60টা পোষ্ট আছে। তো এই পোষ্টকেইটাৰ কাৰণে অনলাইন এপ্লাই আৰম্ভ হ'ব 14 মাৰ্চ 2019ৰ পৰা, ইয়াতে লিখা আছে 14 মাৰ্চ 2019ৰ পৰা 12 এপ্ৰিল 2019লৈকে। তো আপোনালোকে ভিডিঅ'টো নিশ্চয় আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও ইয়াতে এপ্লাই কৰাৰ সুযোগটো পায়। বয়সৰ সময়সীমাটো যথেষ্ট এই আমাৰ হেৰিৰ ক্ষেত্ৰত, ষ্টেট গভৰ্মেণ্টৰ জবৰ ক্ষেত্ৰত 18ৰ পৰা 44লৈকে, অৰ্থাৎ বহুতে ইয়াতে এপ্লাই কৰিব পাৰিব। লগতে OBC SC ST কাৰণে এজ ৰিডাকশ্যনো থাকে। তো ভিডিঅ'টো ইমানখিনিয়েই, ধন্যবাদ।